Hi friends, welcome back to my channel. This is the Johnny's Blogs and Crafts. My name is Annie. I was always with a blog. This is saraswati puja. Hey, all of haji kasi. Hi, saru. Happy birthday. অন্য স্কুল কলেজবিলাকত পতাৰ দৰে আমাৰ কলেজতো হৰুকৈ সৰস্বতী পূজা উদযাপন কৰিলোঁ তাৰে এটা শর্ট ভিডিও ক্লিপ মই আপোনালোকৰ বাবে লৈ আহিলোঁ ব্যস্ততাৰ মাজত হৰহকৈ ভিডিও কৰা নহল তথাপিও শর্টকৈ এটা ভিডিও ক্লিপ এজ এ মেমৰি হিচাপে 2021 চনৰ আপোনালোকৰ লৈ বুলিও আগবঢ়ালোঁ লগতে ইউটিউবৰ বুকুত আমাৰ এই সুইট মেমৰিজখিনি সাঁচি ৰাখিবলৈ যত্ন কৰিলোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব আৰু যদি ভাল পায় ভিডিঅ'টো চাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব